নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এছামিছ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, আজি পুনৰ এনআৰচিৰ বিষয়ে এটা গুৰুত্বপূৰ্ণ বিষয় লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। একেবাৰে সৰু ভিডিঅ' হ'ব, আশা কৰিছোঁ ভিডিঅ'টো অতি মনোযোগেৰে শেষলৈ চাই থাকিব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই, প্লিজ এটা লাইক কৰি দিয়ক, কিয়নো আপোনালোকৰ এটা এটা লাইকে মোক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনসমূহ সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, আহক আমি জানি লওঁ এইবাৰ এনআৰচিৰ বিষয়ে কি খবৰ আহিছে আৰু এনআৰচিক লৈ কিয় বিপদত পৰিল প্ৰত্যেক হাজেলাই। এনআৰচিৰ ৰাজ্যিক সমন্বয়ক প্ৰত্যেক হাজেলাৰ বিৰুদ্ধে তৃতীয়টো অভিযোগ দাখিল। কৃষক শ্ৰমিক উন্নয়ন পৰিষদে ৰাষ্ট্ৰীয় নাগৰিক মঞ্জী এনআৰচিৰ ৰাজ্যিক সমন্বয়ক প্ৰত্যেক হাজেলাৰ বিৰুদ্ধে এনআৰচিৰ চূড়ান্ত তালিকাত খেলিমেলি কৰাৰ অভিযোগ তুলি তৃতীয়টো অভিযোগ দাখিল কৰিছে। গুৱাহাটীৰ দিছপুৰ থানাত এই অভিযোগ দাখিল কৰা হৈছে। কৃষক শ্ৰমিক উন্নয়ন পৰিষদৰ সভাপতি প্ৰদীপ কলিতাই কয় যে আৰক্ষীয়ে হাজেলাৰ বিৰুদ্ধে যদি কোনো ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়াহ'লে সংগঠনৰ উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব। কৃষক শ্ৰমিক উন্নয়ন পৰিষদে অভিযোগ দাখিল কৰাৰ উপৰি এল ইণ্ডিয়া লিগেল এইড ফাউণ্ডেশ্যনৰ এগৰাকী সদস্য চন্দন মজুমদাৰে অলপতে হাজেলাৰ বিৰুদ্ধে ডিব্ৰুগড় আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছিল। ভাৰতীয় দণ্ডবিধিৰ 120 B 166/167 ধাৰাৰ অধীনত ডিব্ৰুগড় থানাত এটা গোচৰ ৰুজু কৰা হৈছে। মজুমদাৰে জানিবলৈ দিয়ে যে তেওঁ ভাৰতীয় নাগৰিকত্ব প্ৰমাণ কৰিবলৈ তেওঁৰ পৰিয়ালৰ 1951 চনৰ NRC তথ্যসমূহ সকলো প্ৰয়োজনীয় নথি দাখিল কৰিছিল। মই এগৰাকী প্ৰকৃত ভাৰতীয় নাগৰিক আৰু মোৰ পিতৃ 1947 চনত ডিব্ৰুগড়ত স্থায়ীভাৱে বসতি কৰিছিল, কিন্তু তাৰ পিছতো মোৰ নাম চূড়ান্ত NRCৰ পৰা বাদ পৰিছে মজুমদাৰে কয়। আনহাতে NRCত খেলিমেলিৰ অভিযোগ তুলি অসৌধ অসম গৰিয়ামৰীয়া যুৱ ছাত্ৰ পৰিষদে হাজেলাৰ বিৰুদ্ধে গুৱাহাটীত আন এক গোচৰ দাখিল কৰিছিল। উল্লেখযোগ্য যে যোৱা 31 আগষ্টত NRCৰ চূড়ান্ত তালিকাত প্ৰকাশ পাইছিল য'ত 19 লাখতকৈ অধিক লোকৰ নাম বাদ পৰিছিল। এইখিনিক লৈ কিন্তু NRCক ৰাজ্যিক সমন্বয়ক প্ৰত্যেক হাজেলাৰ বিৰুদ্ধে 3টা থানাত 3টাকৈ গোচৰ ৰুজু কৰা হৈছে।